নমস্কাৰ মই বিষ্ণু মোৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ বহুদিন হ'ল ভিডিঅ' দিয়াই নাই ইউটিউবত মই প্ৰায় এমাহমানেই হ'ল চাগে বিশ্বকৰ্মা পূজা তাৰপাছত এটা ভিডিঅ' বনাইছিলোঁ মাছ মাৰিব আহিছিলোঁ সেইটোৱে লাষ্ট ভিডিঅ' আছিলে লাহে লাহে ঠাণ্ডা দিনটো আহি গ'ল ঠাণ্ডা নামিছে একদম ঠাণ্ডা লাগিয়ে আছে প্ৰায়কে এতিয়া বতাৰ বতাটো মাৰি আছে তাৰপিছত কথাফালে আছোঁ পথাৰলৈকে আহিছোঁ অলপ চাবৰ কাৰণে খেতিখিনি আমাৰ খেতি বাৰু এই সেইটো চাইডে আছে এই ৰাস্তাটো আছে নহয় ৰাস্তা সিফালে আছে আমি এতিয়া ইফালে আহিছোঁ বেলেগৰ খেতি চাবৰ কাৰণে ধান খেতি চাওকচোন কিমান ধুনীয়া লাগিছে খেতিবিলাক দেখিছে ধান খেতি একদম চাৰিফালে সেউজীয়া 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 আইফোনটো লোৱাৰ পৰা মই ভিডিঅ' বেছি বনোৱাই নাই আৰু মনবিলাকো বেয়া লাগি আছে ভিডিঅ' দিব পৰা নাই মই ইউটিউবত আপোনালোকো চাগে ভাবি আছে ভিডিঅ' কিয় অহা নাই যিসকলে চাই মোৰ ভিডিঅ' ভাবি আছে চাগে কিবা এটা অসুবিধা হৈছিলে মোৰ সেইটো অসুবিধাৰ পৰা মই ক'ব নোৱাৰোঁ আপোনালোকক এনেই অলপ অসুবিধা হৈছিলে আইফোনটো লোৱাৰ পৰা মই ভিডিঅ' বনোৱা নাই এতিয়া মানে মনটো বেয়া লাগি আছে ভিডিঅ' দিব পৰা নাই কাৰণে সেইকাৰণে মই আজিৰ পৰা আকৌ ষ্টাৰ্ট কৰিছোঁ লাষ্ট ভিডিঅ' আছিলে মোৰ মাছ মাৰি মাছ মাৰিব আহিছিলোঁ আমাৰ লগৰ এটা বাবুহঁতৰ পুখুৰীত তাতে আহিছিলোঁ মাছ মাৰিব আইফোনটো লোৱা এটাই উদ্দেশ্য আছিলে মোৰ যাতে আপোনালোকক ভাল কোৱালিটি দিব পাৰোঁ ধুনীয়াকৈ যাতে পিকচাৰটো আহে ইউটিউবত হওক বা ফেচবুকত হওক বাকী মই প'ক' চি থিডিঅ' দি সেইটোৱে প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ ইউটিউবত প্ৰথম ভিডিঅ' বনাইছিলোঁ তাৰপিছত মই এইটো ল'লোঁ এতিয়া আইফোনটো দি মানে আইফোনটো ল'লোঁ কামত মানে খটুৱাব পৰা নাই ভিডিঅ' বনোৱা নাই মনটোবিলাকো বেয়া লাগি আছে ভিডিঅ' দিব পৰা নাই আপোনালোকলৈ আপোনালোকে চাগে ভাবি আছে এতিয়া ভিডিঅ' আহিব মোৰ চেনেলটোত আৰু আজিৰ পৰা পুনৰ আকৌ ৰেগুলাৰ ৰেগুলাৰ ভিডিঅ' পাব ৰেগুলাৰ ভিডিঅ' বনাই থাকিম পাই দুই এদিন চাগৈ গেপ হ'ব ভিডিঅ' বনাই থাকিম দি থাকিম ইউটিউবত আহাত গছ আহাল গছ যিহেতু আহাল গছৰ পাত যিহেতু ছাগলীয়ে খায় ছাগলীৰ কাৰণে পাত পাৰিব গৈছে চাগে সিটো ছাগলী আছে একদম ধুনীয়া পৰিৱেশ আজি একদম বতৰটো ডাৱৰীয়া হৈ আছে আৰু এতিয়া আমাৰ মাটিখিনি চাব আহিছোঁ কিন কিনি বৰষুণ দিছে আজিৰ দিনটো একদম ধুনীয়া লাগি আছে ন সি ঠাণ্ডা বতৰ এইখিনিয়ে হৈছে আমাৰ ধানখিনি এইয়া এইখন দেখিছে পাহাৰ সেইখন পাহাৰখন হৈছে এয়া মহেশ ধাম যে মহেশাম পাহাৰখন হৈছে এই তাত আছে এইখন এইখন ক'লা ক'লা হৈ আছে যে তাতে আছে মহেশ ধাম ইয়াতে মাকৈ ৰুব চাগে এবাৰ আমাৰো মাকৈ ৰুম চাৰি বিঘা মাকৈ ৰুম এবাৰ মাকৈ ৰুৱা দিন হৈছে যিহেতু হাল বাই থৈ গৈছে এইখিনিয়ে হৈছে আমাৰ ধান চাৰি বিঘা কৈছোঁ কাতি বিহু গ'ল কাতি বিহুত মই আহিছিলোঁ চাকি দিব এডাল হৈছে চাটবাৰী মাজতে দিছে মাজত নহয় ধৰি লওক কাষৰে এইটো হৈছে ডেইন ডেইনটো কাষৰে দিছে মায়ে প্ৰতি মায়ে মই আহিছিলোঁ চাকি দিবৰ কাৰণে ধানখিনি যিহেতু কাতি বিহুত আমাৰ পৰম্পৰাই আমাৰ খেতিত চাকি দিব লাগে যাতে আমাৰ খেতি ভাল হয় সেইকাৰণে আমি কাতি বিহুত চাকি দিয়া হয় কিন্তু কি হ'ব এবাৰ মই ভিডিঅ' বনাব নোৱাৰিলোঁ অন্যবা কিন্তু কাতি বিহুত মই ভিডিঅ' বনাইছোঁ এইবাহে মানে অলপ অসুবিধা হ'ল সেইখিনি কি হ'লে আকৌ শালি হৈ আছে কুচুকু কুচুকো সোমাইছিল নেকি তাত আকৌ শিয়াল আছিল চাগে শিয়াল যিহেতু ইয়াত আমাৰ ইয়াত শিয়াল বহুত দুখপাত শিয়ালবিলাকে মাকৈ খেতি কৰিলে শিয়ালক মানে শিয়ালবিলাকে মাকৈ মাজে মাজে ঘূৰি ফুৰে ধানতো চাগে খিয়ালে আহিছিল ন লক্ষী এয়া আমাৰ সেউজীয়া ধান বাকী এইখিনি ভালে হৈছে ইফালৰখিনিহে অলপ বেয়া হৈছে ধান দখিনি আটিখিনিহে ভাল হৈছে দেৱালী পালেহি তাৰপিছতে আমাৰ ৰাস ৰাস আহি আছে দেৱালীৰ পাছত ৰাস আহি আছে এই বছৰটোত মানে উৎসৱ আহিলে একদম পূৰা আহিয়ে যায় উৎসৱ এইটোৰ পিছত সিটো সিটোৰ পিছত ইটো এনেকৈ আহিয়ে থাকে উৎসৱটো এই বছৰটো ভাল দিছে দেই বা মানে পূৰা উৎসৱ লগালগ হৈছে কাতি বিহুৰ পাছত লক্ষী পূজাৰ পাছতে কাতি বিহু ন কাতি বিহুৰ পাছতে তাহাঁত দেৱালী দেৱালীৰ পাছতে তাৰ ৰাস আহিলেই আমাৰ ৰাসটো আহিলেই ৰাসৰ পাছতে তাৰপাছত গোটেই আমাৰ বছৰটো আহে জানুৱাৰী মাহ আহিলে তাৰপাছত মাঘৰ বিহু আহিলে আৰু এইখিনি হৈছে তিল খেতি তিল খেতি কৰিছে কোনে বা কৰিছে এইখিনি আমাৰ গাঁৱৰে হয় তিল খেতি আৰু এতিয়া ঘৰলৈ গৈ আছো ধানৰ মাজে মাজে অ কা ক'ত যাওঁ পথাৰৰ পৰা আহান এনেকৈ ওলাইছে এতিয়া কিমান ওলাইছে কিমান ওলাও নাই হা ধানবিলাক এবাৰ কিয় বেয়া হ'লনো ধানৰ পৰা বেমাৰ বেছি এবাৰ এতিয়া পানী কম পালে ন খৰাং দিল খৰাই হল নাই মানুহ বিলাক বহুত অনিষ্ট হৈছে নহুত ক্ষতি কিছুমান আগতে অলা হবা ঘেৰতে হেৰি হলে অ তাতে মুঠ বহুত চাউল হলে ধান অ চব হেৰি পতান হৈ গৈছে ন পতান ইফালে কালি ইফালে মানুহ বিলাকে একদম পটান ধানকে কাটি আছে গৰু খুৱাব কাৰণে অ যিকেইটা গুটি ওলাই কিবা হ'লে আগৰ দিনত মাৰেজি মুঠলৈ কিবা এটা ওলাইছে আৰু এতিয়া ঘৰ পালোহি আমাৰ আগতে যিটো আছিলে কেঁচা ঘৰ এনেকুৱা ধৰণৰ সেই ঘৰটো ভাঙি দিয়া হ'ল বাকী এই দুটা ৰুমহে থৈ দিছোঁ আৰু পাকঘৰটো আছে বাকী চব ভাঙি দিলোঁ এইখিনিহঁত চাৰিটা ৰুম ভাঙি দিলোঁ চাৰিটা ৰুম ভাঙি সেই ঘৰটো বনোৱা হৈছে চাৰিটা পুলি ইখন বান্দা নহয় ঘৰো হোৱাৰ পিছত সিফালে বান্দা বনাই দিম আগত আগত বান্ধা বনাই দিম আচাম দেৱ ঘৰ আৰু তাৰপাছত ইফালে দুটা ৰুম বঢ়াই দিম ইফালে যিহেতু এতিয়া থাকিব লাগিব সেইকাৰণে দুটা ৰুমটো বনোৱা ন নহ'লে পাছলৈ আকৌ বনাই দিব লাগিব দুটা ৰুম এতিয়া এইটো বনাই আছোঁ কেতিয়া হৈ গ'ল আপোনালোকক মই কোৱা হোৱাই নাই কথাটো আজি কৈ দিলোঁ আমাৰ পকা ঘৰ হৈ আছে লাহে লাহে কামবিলাক হৈ আছে লাহে লাহে আজি বাৰু মিস্ত্ৰী অহা নাই আৰু গাইছ দিয়ক আজিলৈ বাই বাই ৰেগুলাৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম হয়তো দুই এদিন গেপ ৰাখিম তাৰপাছত ভিডিঅ' দি থাকিম দুদিন বা থাকিবই ৰেগুলাৰ ভিডিঅ' পাই থাকিব আপোনালোকে